ইয়ৰ ফিউচৰ ইজ ক্ৰিয়েটেড বাই হাট ইউ ডু টুডে নট টু মৰো আপোনাৰ ভৱিষ্যত আজিৰ কৰাৰ কামৰ বা আজি আপোনাৰ কেও কাম কৰাৰ আপোনাৰ ভৱিষ্যত নিৰ্ভৰ কৰে তোপাই এবাৰ হি আপোনালোক আপোনাৰ টেন্থ ক্লাছৰ বোৰ্ড এগজামিপাৰেচন কৰি দম্ভ কৰিব পাৰিব অধিক স্ক'ৰ কৰিব হেল্ল' মই আপোনাক স্বাগত কৰিছোঁ মোৰ ইউটিউব চেনেল ৱৰ্ল্ড অফ এজুকেশ্যন আজি আমি দেখা দশম শ্ৰেণীৰ এছ চি এল বা জীৱবিজ্ঞান বহৰ দ্বিতীয় অধ্যায়ৰ সপ্তম নম্বৰ ঠাৰ লাষ্ট নম্বৰ পৰ্যন্ত আজি আমি দেখিবা মোৰ নম্বৰ ওৱানটো ছিক্স পৰ্যন্ত আপোনালোকৰ প্ৰথমে গোটেই ভিডিঅ' তিয়াৰ কৰি তাহ আপোনালোক প্লেলিষ্ট যাই দেখি পাৰিব নহ'লে ত'লে ডেছক্ৰিপচনৰ লিংক থাকিব নহ'লে আপোনাৰ উপৰি আছোঁ আই বটনটো ক্লিক কৰি দেখি পাৰিব আজি দেখিব আমি চেভেন নম্বৰটো দেখিব পূৰ্বৰ যি মানে আম চে ৱাৰ্ল্ড অফ এজুকেশ সবসক্ৰাইব কৰি নাথাকে সবসক্ৰাইব কৰি দিব পাখেৰে বেল বটনু প্ৰেছ কৰি দিব ভিডিঅ'টি চেয়াৰ কৰি দিব ত ডেৰী নকৰি ষ্টাৰ্ট কৰিব নম্বৰ কোৱশ্চন কৈছে আমাৰ ইলেক্ট্ৰন পৰিবহন সংস্থাৰ বিবৰণী দিয়াৰ আপোনাৰ আনচাৰ লিখি পাৰিব প্ৰথমে লিখিব ইলেক্ট্ৰন পৰিবহন সংস্থা তাৰ লিখিব আমাৰ প্ৰথম পইণ্টে ইলেক্ট্ৰন পৰিবহন সংস্থা মাইট্ৰিয়া অন্তৰ্জিলিৰে হৈ থাকে তাৰপৰা আমাৰ ଗ୍ଲାଇକୋଲିସିସ୍ ଓ ସାଇଟ୍ରିକ୍ ଅମ୍ଳଚକ୍ର ଉତ୍ପତ୍ତି ହେଉଥିବା ସହକାରକ ଏନ୍ଏ ଡିଓସ୍ ଟୁ ଓ ଏଫ୍ଏଡିଏସ୍ ଟୁ ଅଣୁର ଏହି ସଂସ୍ଥା ଦ୍ୱାରା ପ୍ରକ୍ରିୟାକରଣ ହୋଇଥାଏ ଏବଂ ମୋଚିତ ଶକ୍ତିରୁ ଏ ଟି ପି ତିଆରି ହୁଏ ତା ତଳକୁ ଆପଣ ଆଉ ଗୋଟିଏ ପଏଣ୍ଟ ଲେଖିବେ ନା କ'ଣ ଆମର ବିଜାଳିତ ସହକାରକ ଗୁଡ଼ିକରୁ ଇଲେକ୍ଟ୍ରୋନ୍ ବାହାରି ଇଲେକ୍ଟ୍ରୋନ୍ ବାହକ ଅଣୁ ଶୃଙ୍ଖଳ ମଧ୍ୟରେ ଗତି କରେ ଓ ବାହାରୁଥିବା ପ୍ରୋଟୋନ୍ ବାହକ ମଧ୍ୟରେ ଦୁଇ ଝିଲ୍ଲୀର ମଧ୍ୟବର୍ତ୍ତୀ ସ୍ଥାନକୁ ସ୍ଥାନାନ୍ତରିତ ହୁଏ তাৰপৰা আপোনাৰ কণ লিখিব শৃংখল শেষৰে থকা বাহক এক এঞ্জাইম দ্বাৰা ইলেক্ট্ৰন সৈতে মেট্ৰিক্সে থকা দ্বীভূত অম্লজানটোাই জল সৃষ্টি কৰে তাৰপৰা লিখিব ইলেক্ট্ৰহক শৃংখলাৰে ইলেক্ট্ৰন গতি কৰিব সময়েৰে দুইজিলি মধ্য থকা অন্তৱৰ্তী স্থানত অধিক পৰিমাণৰে প্ৰ'টন জমা হে তা তলক লিখিবা এক প্ৰকাৰ প্ৰটন গতি সক্ষম বল তিয়াৰী হু এই বলকু উপযোগ কৰি এ টি পি সিন্থেজ নামক এঞ্জাইম এ টি পি প্ৰস্তুত কৰে তাৰপৰা লিখিব বায়ু উপজীৱী শোষণেৰে ছিক্স কাৰ্বনযুক্ত গ্লুকোজ সম্পূৰ্ণভাৱে বিজাড়িত হু আৰু এহাৰ তিনিটি কাৰ্বন অংগাৰকৰে পৰিণত হৈ থাকে তাৰপৰা লিখিব অম্লজান উপস্থিতিৰে এই প্ৰক্ৰিয়া চালিছিল কোষীয় শোষণৰ শেষ চোপানৰে অম্লজান ব্যৱহৃত হোৱে তাত এই পইণ্ট লিখিলে চলিব গ্লুকোজ অণুটি বায়ু উপজীৱী শোষণৰে অৰ্ত্ৰিছ এ টি পি দি থাকে কিন্তু বায়ু উপজীৱীৰে দুইটি এ টি পি উৎপন্ন কৰি থাকে এই পইণ্টটো আপোনাৰ লেখি পাৰিব ন লিখি পাৰিলে চলিব তাৰপৰা দেখিবা নম্বৰ এইট কোৱশ্চিন আমাৰ নম্বৰ এইটৰ ক দেখিব হৈছি আমাৰ বেংগ কিপৰি শ্বাসক্ৰিয়া কৰে ইয়াৰ অনচাৰ আপোনাৰ লিখিব ইয়াৰ অনচাৰ লিখিব আপোনাৰ বেংগ মুখ গহৰ ফুচফুচ দ্বাৰা শ্বাসক্ৰিয়া কৰে কয় তাৰপৰা শীত সুপ্তি সময়েৰে বেংগ চৰম দ্বাৰা হি শ্বাসক্ৰিয়া সম্পাদন কৰে তাত আগতে পইণ্ট লিখিব বেংগৰ লাৰ্ভা বা শুকাৱস্থাৰে গা দ্বাৰা শ্বাসক্ৰিয়া কৰি থাকে খৰে কোৱশ্চিন কৈছে আমাৰ উদ্ভিদৰ শ্বাসন প্ৰক্ৰিয়া কিপি সম্পাদন হুৰে ইয়াৰ এনচাৰ আপোনাৰ লিখি পাৰিব চবুজ উদ্ভিদ পত্ৰ ৰোম বা ষ্ট'মাটা মাধ্যমৰে পৰিৱেশৰ অম্লজান গ্ৰহণ কৰি থাকে তাৰপৰা ষ্টোমাটা বাট অংগাৰকামল আৰু অম্লজান গ্ৰ বিনিময় ঘটি থাকে দিন বেলেগ আলোকশোচন সময়েৰে পত্ৰ ষ্ট'মাটা বাটে অংগাৰকাম গ্ৰহণ কৰে এই সময়ত উদ্ভিদৰে কোষীয় শোষণৰে বাহুবা অংগাৰকাম আলোক শোষণ প্ৰক্ৰিয়া ব্যৱহৃত হৈ থাকে ইয়াক আপোনাৰ তিনি পইণ্ট কৰি লিখিব তাৰপৰা ক' লিখিব আলোক শেষলৈ বাহু বা অম্লজান শ্ৱন প্ৰক্ৰিয়াৰে ব্যৱহাৰ হে তাৰপৰা লিখিব চাৰো পইণ্ট হ'লে আমাৰ তাত লোক আমাৰ ষ্টুমাটা মাধ্যমেৰে গৃহীত হৈ থকা অম্লজান গোটেই কোষৰু অন্য় কোষক বিসৰিত হৈ গছৰ ডাল পত্ৰ ফুল ফল প্ৰত্যেক ঘৰে সমস্ত কোষ নিকটত পঁচি থাকে এতিয়া উদ্ভিদৰ শ্বোচন বিষয়ে তাৰপৰা গ কোৱশ্চেন দেখিবা আমাৰ তাৰপৰা গ কোৱশ্চেন কৈছে আমাৰ শ্বাসনৰ কাৰক গুড়িক কণ ଏହାର ଆନ୍ସରରେ ଆପଣମାନେ ଲେଖିବେ ଶ୍ଵସନର କାରକ ଗୁଡ଼ିକ ହେଉଛି ଫାଷ୍ଟ ପଏଣ୍ଟରେ ଅମ୍ଳଜାନ ଦ୍ୱିତୀୟ ପଏଣ୍ଟରେ ଅଙ୍ଗାରକାମ୍ଳର ସାନ୍ଦ୍ରତା ତୃତୀୟ ପଏଣ୍ଟରେ ଖାଦ୍ୟ ଉପାଦାନର ପରିମାଣ ଚତୁର୍ଥ ପଏଣ୍ଟରେ ଆମର ତାପମାତ୍ରା ତା'ପରେ ଆଉ ଗୋଟେ ଲାଷ୍ଟ ପଏଣ୍ଟରେ ଲେଖିବେ କୋଷରେ ବିପାଚକର ଉପସ୍ଥିତି ତାପରେ ଆମର ଘ କ୍ୱଶ୍ଚନ କହିଛି ଜୈବିକ ଜାରଣ କ'ଣ ଏହାର ଆନ୍ସର ଲେଖିବେ ଫାଷ୍ଟ ପଏଣ୍ଟରେ ଲେଖିବେ ଅମ୍ଳଜାନ ଦହନର ସହାୟକ আমি জাণু দহন বেলেগ তাপ শক্তি উৎপন্ন হৈ থাকে জীৱ শৰীৰে এইভাল দহন প্ৰক্ৰিয়া জৈৱিক জাৰণ কোৱা যায় তাৰপৰা দ্বিতীয় পইণ্ট লিখিব এতিপাই কেতিয়ক এঞ্জাইম আৱশ্যক পি থাকে জীৱকোশৰ কোষ জীৱক ও মাইক্ৰ'কণ্ডিয়ে এইভাল এঞ্জাইম ৰ তৃতীয় পইণ্ট লিখিব সেইগুকৰ সহযোগৰে জৈৱ ৰাসায়নিক প্ৰক্ৰিয়া দ্বাৰা খাদ্যৰ শক্তি উৎপন্ন হে এই শক্তি এ টি পি অণুৰে বান্ধি হৈ ৰৈ তেণু জীৱকোৰে এ টি পি কু শক্তি মুদ্ৰা আৰু মাইক্ৰিয়া কু শক্ত কোৱা যায় তাৰপৰা আমাৰ ও নম্বৰ কোৱশ্চন কৈছে গ্লাইকোলিচিছৰ উৎপাদ কণ গ্লাইকোলিচৰ উৎপাদ আপোনাৰ লিখিব তিনি কাৰ্বন যুক্ত জৈৱিক অম্ল যাৰ নাম হ'ল পাইোভিক অম্ল তাৰ সৈতে এ টি পি ও এন এ ডি এছ টু উৎপন্ন হৈ থাকে ন নম্বৰ কোৱশ্চন দেখিবা এবাৰ আমাৰ ক কেশচ্চন কৰিয়ায়ু অপজীৱী শ্বাসনৰে কেত টি এ টি পি অণু উৎপন্ন হু এৰ আইটি এ টি পি অণুৎপন্ন হু গ্লাইকোলিচিছ কোষৰ কেওাৰে সংগঠিত হু গ্লাইকোলিচিছ কোষৰ কোষ জীৱক ঠাই সংগঠিত হৈ থাকে তাপেৰে গ কোৱশ্চন কৰিছে বেলে বেলেগ আম বেছি কোষৰে অম্লজান ভাৱে পায়োভেট অণু ভাঙি কেউ অম্লরে পরিণত হুয়ে ইয়ার আনসার হল আমার থ্রি কার্বন যুক্ত ল্যাকটিক অমলরে পরিবর্তন হয়ে থাকে তাপরে আমার ঘ কোশ্চেন পৃষ্ঠ কৃক্ষীয় পত্রের স্টোমাটা কেউ ভাগে রয়েটোটা আমার পৃষ্ঠ ভাগের রয়ে থাকে তাপরে মানিষ ফুসফুস বায়ু প্রবেশ প্রক্রিয়া কু কোণ যায় মানিষ ফুসফুস বায়ু প্রবেশ প্রক্রিয়া কু প্রশ্বাস কুযায় চ কোশ্চেন চাইট্ৰিক অম্লচক্ৰ কোষৰ কেও অংগিকাৰে কোষৰ আমাৰ মাইট্ৰ' কণ্ডিয়া হে আপোনাৰ লিখিব ইয়াৰ কোষৰ মাইট্ৰিয়া মেট্ৰিক্সৰে হৈ থাকে তাৰপৰা ছোৱশ্চয়ন কৈছে ইলেক্ট্ৰহন সংস্থা মাইট্ৰ' কণ্ডিয়াৰ কেও অংশৰে থাকে ইলেকট্ৰহন সংস্থা মাইট্ৰিয়াৰ অন্তঝিলিৰে হৈ থাকে তাৰপৰা যোৱা কোৱশ্চন কোষীয় শ্বোষণৰ কেও প্ৰক্ৰিয়া বায়ু উপজীৱী আৰু বায়ু অপজীৱী শোষণৰে দেখিব মিলে কোষীয় শোষণ আমাৰ গ্লাইকোলিচিছ প্ৰক্ৰিয়াৰে দেখিব

পত্র ড উদ্ভিদর গ্যাস বিনিময় হোয়ে লেখিপারে স্টোমাটা লিখিপারে শীত সুপ্তি বেলে ব্যঙ্গ ডেস দ্বারা শ্বাসক্রিয়া করে চর্ম দ্বারা শ্বাসক্রিয়া করে ইষ্ট্রে ডেস কি ন হে সুরাশার কি তা এগারো নম্বর কোশ্চেন দেখবে আমার হয়েছে বাক্যের চিহ্নিত রেখাঙ্কিত শব্দ শব্দপুঞ্জক বদলাই ঠিক বাক্য লেখ মু আপনার সে বদলাই ঠিক বাক্যটি কই ক ক কোশ্চেন কণিষ পুষ পুষ্রু বা প্রস্থান লসিকাপ ল কুহা ইক আমাৰ লচিকাপ জাগ মনছৰ বক্ষ গহৰ এখন উদৰ গহৰ ডেছ দ্বাৰা পৃথক হৈছিল মণিষৰ বক্ষ গহৰ এখন উদৰ গহৰ মধ্যদা দ্বাৰা পৃথক হৈছি মুখগ্ৰশনি জাগেৰে আপোনাৰ লিখিব মধ্যদা তাৰপৰা পাইৰোিক অমল এক পাঁচ কাৰ্বন বিশিষ্ট অণু অটে পাঁচ জাগেৰে আপোনাৰ লিখিব থ্ৰী হিমোগ্ল'বি ৰক্তৰ অণুচক্ৰিকাৰোয়ে এয়া আমাৰ আৰ লিখি পাৰিব নহ'লে ৰোহিত ৰক্তা লিখি পাৰিব অণুচক্ৰিকা জাগে তাপরে মুহে যে পত্রর উভয় পৃষ্ঠ ও নিম্ন তলরে স্টোমার্ট রয়ে সেই প্রকার পত্র দেশপত্র পত্র যায় তা আমার পৃষ্ঠ ও নিম্ন কৃক্ষ যায়। কুহা বায়ু উপজীবী ও বায়ু অপজীবী কোষীয় শোষণের সাইট্রিক অম্লচক্র পরিচালিত হয়ে থাকে আপনার মানে সাইট্রিক অম্লচক্র জায়গায় লিখবে গ্লাইকোলিসিসস পরিচালিত হয়ে ତା'ପରେ ବାର ନମ୍ବର କ୍ୱଶ୍ଚିନ୍ ଦେଖିବା ଆମର ପ୍ରଥମ ଦୁଇଟି ଶବ୍ଦର ସମ୍ପର୍କକୁ ଦେଖି ତୃତୀୟ ଶବ୍ଦ ସହ ସମ୍ପର୍କିତ ଶବ୍ଦଟି କ'ଣ ହେବ ଲେଖ ଖାଦ୍ୟ ନଳୀ ଦ୍ୱାରା ଗଲେଟ୍ ଶ୍ଵାସନଳୀର ଦ୍ୱାରା ଗୁଲଟିସ୍ ଲେଖିବେ ଇଷ୍ଟ ସୁରା ସାର୍କିର୍ଣ୍ଣନ ପେଶୀ ଲାକ୍ତି କମ୍ଳ ତାପରେ ମାଛ ଗାଲି ସାପ ଫୁସ୍ଫୁସ୍ ତା'ପରେ ଆମର ସ୍ୱରପେଟିକା ସ୍ୱର ନିୟନ୍ତ୍ରଣ ଅଧିଜୁହା ଖାଦ୍ୟ ନିୟନ୍ତ୍ରଣ ବା ଖାଦ୍ୟ ଗିଳିବା ତା'ପରେ ଶକ୍ତି କେନ୍ଦ୍ର ମାଇଟ୍ରୋକ୍ରିଆ ଶକ୍ତି ମୁଦ୍ରା এ টি পি আপোনাৰ লেখি পাৰিব এপৰি কৰি আমাৰ দ্বিতীয় বিষয় শ্বাসন সমস্ত প্ৰশ্ন উত্তৰ শেষ হ'ল আৰু তাৰপৰা আমি দেখিবা আমাৰ তৃতীয় অধ্যায় পৰিবহন আৰু সঞ্চালন বিষয়ৰ কোৱশ্চন আনচাৰ তো আজি এতিকি ৰহিলি ধন্যবাদ